Hey guys, welcome to Education for You. Guys, high school TETOR already class আমি start কৰিছোঁ, দুটা class লৈছোঁ, তাত আমি educational psychology ওপৰত details discuss কৰিছোঁ, আৰু সেই যি discuss কৰিছোঁ আমি regarding educational psychology, তাৰ ওপৰত যিবোৰ সম্ভৱতঃ বা possible questions হ'ব পাৰে, সেইবোৰ আমি আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম, এইটো আমি model paper হিচাপে discuss কৰিম, MCQ type-ত, so আপোনালোকে যদি miss কৰিছে, সেই ভিডিঅ' দুটা please check কৰি ল'ব, description box-ত link-বোৰ পাই যাব, okay? So let's start our class, আৰু এতিয়া আমি আলোচনা কৰিম এটা important প্ৰশ্ন, যদি আপোনালোকে ভিডিও দুটা মিস কৰিছে চাই ল'ব তেতিয়া এণ্ড তাৰ পিছত আপোনালোকে এই ভিডিঅ'টোৰ এম চি কিউবোৰ চল্ভ কৰিব চেষ্টা কৰিব যিসকলে মিচ কৰিছে আৰু যিসকলে চাইছে তেতিয়া তেওঁলোকে ইজিলি আনচাৰ কৰিব পাৰিব ফাৰ্ষ্ট কুৱেশ্যন হৈছে এডুকেশ্যনেল চাইক'লজি ইজ অ ব্ৰাঞ্চ অফ চ' অপশ্যন দিয়া আছে আপোনাৰ এডুকেশ্যনেল চাইক'লজি কিহৰ ব্ৰাঞ্চ হয় অপশ্যন পিয়'ৰ চাইক'লজি নম্বৰ বি এপ্লাইড চাইক'লজি নম্বৰ চি চাইকিয়াট্ৰী আৰু নাম্বাৰ ডি ছ'চিয়েল চাইক'লজি চ' যিটো এডুকেশ্যনেল চাইক'লজি বা শৈক্ষিক মনোবিজ্ঞান বুলি কয় সেইটো কিহৰ ব্ৰাঞ্চ হয় শুদ্ধ মনোবিজ্ঞান বা এপ্লাইড চাইক'লজি বা এইটো আপোনাৰ চাইকিয়াট্ৰি ছ'চিয়েল চাইক'লজি কোনটো হ'ব কাৰেক্ট আনচাৰ চ' ডেফিনেটলি যিসকলে পঢ়িছে বা অলৰেডি ভিডিঅ'টো চাইছে তেওঁলোকে গম পাইছে চ' এডুকেশ্যনেল চাইক'লজি কিহৰ ব্ৰাঞ্চ হয় এপ্লাইড চাইক'লজিৰ ব্ৰাঞ্চ হয় অ'কে পিয়'ৰ চাইক'লজি নহয় বা চাইকিয়াট্ৰি ছ'চিয়েল চাইক'লজিও নপৰে সেইটো যিটো এপ্লাইড চাইক'লজি হয় তাৰে এটা ব্ৰাঞ্চ বুলি কোৱা হয় এডুকেশ্যনেল চাইক'লজি কুৱেশ্যন নাম্বাৰ টু এডুকেশ্যনেল চাইক'লজি ইজ এ ষ্টাডি অফ দ্য এক্সপিৰিয়েঞ্চেছ এণ্ড বিহেভিয়াৰ অফ অপশ্যন দিয়া আছে এডুকেশ্যনেল চাইক'লজি ইয়াৰে কোনটো অপশ্যনৰ কি হয় ষ্টাডি হয় তেওঁ সেই অপশ্যনটোৰ এক্সপিৰিয়েঞ্চ আৰু সেই অপশ্যন যিটো কাৰেক্ট আনচাৰ হ'ব তাৰে সেই অপশ্যনটোৰ বিহেভিয়াৰৰ ওপৰত আমি কি কৰোঁ স্বভাৱ আৰু তাৰ অভিজ্ঞতাৰ ওপৰত আমি ষ্টাডি কৰোঁ টিচাৰ ছ'চাইটি লাৰ্নাৰ নান অফ দিজ কোনটো হ'ব কাৰেক্ট আনচাৰ এণ্ড কাৰেক্ট আনচাৰ ইজ য়েছ কাৰেক্ট আনচাৰ নাম্বাৰ চি লাৰ্নাৰ আমি লাৰ্নাৰৰ কি কৰোঁ এক্সপিৰিয়েঞ্চ লাইফৰ যিবোৰ অভিজ্ঞতা হয় বা তেওঁৰ যি স্বভাৱ বিহেভিয়াৰ তাৰ ওপৰত আমি ষ্টাডি কৰোঁ এডুকেশ্যনেল চাইক'লজি অ'কে কুৱেশ্যন নাম্বাৰ থ্ৰী ফাদাৰ অফ মডাৰ্ণ চাইক'লজি বুলি মডাৰ্ণ এডুকেশ্যনেল চাইক'লজি বুলি আমি কাক কওঁ অপশ্যন দিয়া আছে জন এডামছ পেষ্টালজি পিল আৰু স্কিনাৰ ইয়াৰ এই চাৰিগৰাকীৰ ভিতৰত আমি কাক ফাদাৰ অফ মডাৰ্ণ এডুকেশ্যনেল চাইক'লজি বুলি কওঁ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো এণ্ড আনচাৰ ইজ নম্বৰ বি পেষ্টালজিক আমি কি কওঁ ফাদাৰ অফ মডাৰ্ণ এডুকেশ্যনেল চাইক'লজি বুলি কওঁ কুৱেশ্যন নাম্বাৰ ফ'ৰ এডুকেশ্যনেল চাইক'লজি ইজ এডুকেশ্যনেল চাইক'লজি কিহৰ ওপৰত বেছড হয় থট বেছড এক্টিভিটি বেছড ফিলিং বেছড নান অফ দিছ চ' শিক্ষামুখিক মনোবিজ্ঞান কিহৰ ওপৰত ভিত্তি কৰি কৰা হয় ভাৱ ভংগী বা ভাৱ প্ৰকাশৰ ওপৰত বা কাৰ্যকলাপৰ ওপৰত এক্টিভিটি মানে কাৰ্যকলাপ ফিলিং অনুভূতি ওপৰত ভিত্তি কৰি কৰা হয় আৰু নিশ্চয় কাৰেক্ট আনচাৰ ইয়াতে নম্বৰ বি হ'ব এক্টিভিটি বেছড হয় এডুকেশ্যনেল চাইক'লজি এক্টিভিটি বেছড হয় নেক্সট কুৱেশ্যন অ'কে সৰি অ'কে চ' কুৱেশ্যন নম্বৰ ইয়া নেক্সট কুৱেশ্যন নম্বৰ ফাইভ দ্য ষ্টাডি অফ এডুকেশ্যনেল চাইক'লজি ইজ এচেঞ্চিয়েল ফৰ এডুকেশ্যনেল চাইক'লজি কিহৰ কাৰণে এচেঞ্চিয়েল হয় ছ'চাইটি লাৰ্নাৰ টিচাৰ পেৰেণ্টছ চ' এডুকেশ্যনেল চাইক'লজি বা শৈক্ষিক মনোবিজ্ঞান আমি ষ্টাডি কৰাটো অধ্যয়ন কৰাটো কিয় কাৰ কাৰণে বেছি জৰুৰী ছ'চাইটিৰ কাৰণে লাৰ্নাৰৰ কাৰণে টিচাৰৰ কাৰণে নে পেৰেণ্টছৰ কাৰণে এণ্ড ইয়াত কাৰেক্ট আনচাৰ হ'ব নম্বৰ চি টিচাৰ টিচাৰৰ কাৰণে এডুকেশ্যনেল চাইক'লজি ষ্টাডি কৰা অতি দৰকাৰী কাৰণ যেতিয়া এগৰাকী শিক্ষকে এডুকেশ্যনেল চাইক'লজি বুজি পাব এগৰাকী শিশুৰ লাৰ্নাৰৰ তেতিয়া তেওঁ 100% বা তাতকৈ বেছিও এই লাৰ্নাৰগৰাকীক দিব পাৰিব তেওঁৰ ডেভেলপমেণ্টৰ কাৰণে অ'কে কুৱেশ্যন নাম্বাৰ ছিক্স দ্য বুক এমেলি ৱাজ ৰিটেন বাই কোনে লিখিছিলে অপশ্যন দিয়া আছে আপোনাক এই চাৰিটা অপশ্যন দিয়া আছে পিলছবৰী চি জি জং ৰুছো ষ্টিফেন্স এণ্ড কাৰেক্ট আনচাৰটো আমি আগৰ টেটৰ বিষয়ে আগৰ যিবিলাক ভিডিঅ' আলোচনা কৰিছিলোঁ সেই তাতো কৰিছিলোঁ এইটো বুকৰ আলোচনা এণ্ড আনচাৰ হৈছে নাম্বাৰ চি ৰুছো কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ ছেভেন এডুকেশ্যনেল চাইক'লজি ইজ দ্য চাইন্স অফ
education who said this kune koisile hikkhar eta biggan boli hokkik monobigyanok eta hikkhar biggan boli kune koisile harlock gestalt psychology ba medela delent peel our correct answer hobo number d peel e koisile ei kotha kha okay next question educational psychology is that branch of psychology that deals with teaching and learning okay option d ase hikkha মানে আৰু শিক্ষকতা বা শিক্ষা টিচিং টো আপোনাৰ শিক্ষা হ'ব শিক্ষা আৰু বা শিকনৰ ওপৰত নিৰ্ভৰ কৰে বুলি কোৱা হয় এডুকেশ্যনৰ সেইটো ব্ৰাঞ্চ কোনটো অপশ্যন কাৰেক্ট হ'ব স্কিনাৰ ক্ৰো এণ্ড ক্ৰো ফ্ৰড গেলটন কোনে কৈছিলে এই কথাষাৰ এণ্ড কাৰেক্ট আনচাৰ হ'ব নম্বৰ এ স্কিনাৰে কৈছিলে যে এই এডুকেশ্যনেল চাইকলজি এনেকুৱা এটা ব্ৰাঞ্চ হয় যে টিচিং আৰু লাৰ্ণিঙৰ ওপৰত ডিপেণ্ড কৰে চ' এইবিলাক যিবিলাক কৈছিলে এই চাইকলজিষ্টবিলাকে মনত ৰাখিবৰ চেষ্টা কৰিব এইবিলাক আহে অলৰেডি আহি গৈছে নেক্সট কুৱেশ্যন ইন কনচাৰ্ট এডুকেশ্যনেল চাইকলজি উইচ অফ দ ফলোইং ইজ ট্ৰু ইট ইজ আ পজিটিভ চায়েন্স চ'চিয়েল চায়েন্স এডুকেশ্যনেল চায়েন্স অল অফ দিছ চ' অলৰেডি আমি পাইছোঁ ইয়াৰ নেচাৰ পঢ়োঁতে যে এডুকেশ্যনেল চাইকলজি পজিটিভ চায়েন্স হয় নৰ্মেটিভ নহয় ই এটা চ'চিয়েল চায়েন্স হয় আৰু এডুকেশ্যনেল চায়েন্স বুলিও কোৱা হয় চ' অল অফ দ্য এবভ উইল বি দ্য কৰেক্ট আনচাৰ লাষ্ট প্ৰশ্নটো হৈছে এডুকেশ্যনেল চাইকলজি ডিছক্ৰাইবছ এণ্ড এক্সপ্লেইনছ দ্য লাৰ্ণিং এক্সপিৰিয়েঞ্চেছ অফ এন ইণ্ডিভিজুৱেল ফ্ৰম বাৰ্থ থ্ৰু অ'ল্ড এজ চ' এগৰাকী লাৰ্ণাৰৰ যিবিলাক লাৰ্ণিং এক্সপিৰিয়েঞ্চ থাকে তেওঁৰ অভিজ্ঞতা শিকাৰ অভিজ্ঞতা তেওঁৰ জন্মৰ পৰা বৃদ্ধকাললৈকে সেই সকলোবিলাকৰ বিষয়ে অধ্যয়ন কৰা হয় এডুকেশ্যনেল চাইকলজিত এইটো কথা কোনে কৈছিলে এইষাৰি কথা অপশ্যন দি আছিলে মাৰ্কিউৰিজ ক্ৰো এণ্ড ক্ৰো কালিল কক আৰু ডুক ডেল কৰেক্ট আনচাৰ হ'ব নম্বৰ বি ক্ৰো এণ্ড ক্ৰো অ'কে ক্ৰো এণ্ড ক্ৰো উইল বি দ্য কৰেক্ট আনচাৰ চ' ইয়াত আমি ডিছকাছ কৰিলোঁ আজি গোটেই এডুকেশ্যনেল চাইকলজিৰ অতি সম্ভৱত কুৱেশ্যনছবোৰ চ' যদি আপোনালোকে এই প্ৰশ্নকেইটা বুজি পোৱা নাই ইয়াৰ ডিটেইলছ চাব বিচাৰে লিংক ডেছক্ৰিপশ্যন বক্সত পাই যাব দুটা মাত্ৰ ভিডিঅ' সেই দুটা ভিডিঅ'ত আপোনাৰ কনচেপ্ট ক্লিয়াৰ হৈ যাব আৰু ইয়াতে গোটেইকেইটা প্ৰশ্ন আপোনালোকে ইজিলি কৰিব পাৰিব চ' নেক্সট ক্লাছত আমি অইন এটা টপিকৰ ওপৰত ডিছকাছ কৰিম আৰু কি কি বিষয়ৰ ওপৰত আপোনালোকক প্ৰশ্ন লাগে বা কি বিষয়ৰ ওপৰত আপোনালোক ডেছক্ৰিপশ্যন লাগে আমি আলোচনা লাগে তাৰ ওপৰত আপোনালোকে লিখি কমেণ্ট ছেকশ্যন জনাই দিয়ক চ' আমি সেই হিচাপে কৰিব চেষ্টা কৰিম যিমান পাৰোঁ ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক এটা কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰো কৰি দিব লগতে ছাবস্ক্ৰাইব আৰু নটিফিকেশ্যন বেলটো প্ৰেছ কৰিবলৈ নাপাহৰিব চ' ভিডিঅ'টো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ থেংক ইউ Thank you.